আয়ুর্বেদ শাস্ত্রর আটাইতকৈ গুরুত্বপূর্ণ বনৌষধি উদ্ভিদ হিসাবে চিহ্নিত হয়ে অহা অমরলতা বা শগুনীলতাক লৈ এইবার ডিমরিয়াত কেবাখনো গাঁও সামাজিক বনানীকরণ বিভাগে গিলয় ভিলেজ হিসাবে স্বীকৃতি প্রদান করার কাম আরম্ভ করেছে। তার অংশ হিসাবে ইতিমধ্যে ডিমরিয়ার কচুতলিয়ার রূপনগরত কাম আরম্ভ করার পাছত দেওবারে মালৈবাড়ী গাঁওতো শুভারম্ভণি করে সামাজিক বনানীকরণ বিভাগে। গুৱাহাটী সোশ্যাল ফরেস্ট্রি আর মালৈবাড়ী গাঁও পঞ্চায়েত আমি মিলি পেলাই এই গিলয় অনুষ্ঠানটি করছো। আমি তিনিখন ভিলেজ অলরেডি এডপ্ট করলো। প্রায় সংখ্যক মানুষের ঘরতে গছর উপর বগাই থাকা এই অমরলতা বা শগুনীলতাত এন্টিবেক্টেরিয়াল এন্টিভাইরেল আর এন্টি অক্সিডেন্ট গুণ প্রচুর পরিমাণে থাকার পরিপ্রেক্ষিত করোনা সৃষ্ট এই পরিবেশত এই উদ্ভিদবিধর গুরুত্ব বহু পরিমাণে বৃদ্ধি পাইছে। ডিমরিয়া উন্নয়ন খণ্ডৰ অধীনৰ মালৈবাড়ী গাঁও পঞ্চায়তৰ অন্তৰ্গত মালৈবাড়ী গাঁওক ৰাজ্যৰ সামাজিক বনানীকৰণ বিভাগে পঞ্চায়তৰ গ্ৰামোন্নয়ন বিভাগৰ সহযোগত গিলয় ভিলেজ হিচাপে স্বীকৃতি প্ৰদান কৰিছে আৰু তাৰ বাবে গাঁওখনত 2000ৰ অধিক শগুনীলতা ৰোপণৰ ব্যৱস্থা গ্ৰহণ কৰি দেওবাৰে গাঁওখনৰ প্ৰতিঘৰ মানুহক এজোপাকৈ শগুনীলতা গছৰ পুলি যোগান ধৰে। সামাজিক বনানীকৰণ বিভাগৰ এই কাৰ্যসূচীত জিলা বন বিষয়া ডিম্পি বৰা, মুস্তাফা আলী আহমেদ, সামাজিক বনানীকৰণৰ সোণাপুৰ সংমণ্ডলৰ বিষয়া প্ৰকাশ ৰায় মণ্ডলৰ লগতে পঞ্চায়তৰ সভাপতি পবিত্ৰ কুমাৰ দাস উপস্থিত থাকে। সামাজিক বননীকৰণৰ DFO বাইদেউ ডিম্পি বৰা বাইদেউক আমি ধন্যবাদ জনাইছোঁ। ইতিমধ্যে তেখেতে কৈছে যে কামৰূপ মেট্ৰ'ত 4খন পঞ্চায়ত ল'ব, তাৰ ভিতৰত আমাৰ মালৈবাৰী পঞ্চায়তখন অন্তৰ্ভুক্ত কৰাৰ কাৰণে, এডপ্ট ভিলেজ হিচাপে অন্তৰ্ভুক্ত কৰাৰ কাৰণে আমি সামাজিক বননীকৰণৰ সংসমূহ বিষয়বৰ্গক ধন্যবাদ জনাইছোঁ। আমি অতি পিছপৰা অঞ্চলৰ এখন পঞ্চায়ত, তেখেতসকলে যিটো গুৰুত্ব দিছে তাৰ বাবে আমি পঞ্চায়তৰ তৰফৰ পৰা তেখেতসকলক অশেষ ধন্যবাদ জনাইছোঁ। এই অনুষ্ঠানতে জিলা বন বিষয়াগৰাকীয়ে শগুনীলতা তথা অমৰলতাৰ গুণাগুণ সন্দৰ্ভত ব্যাখ্যা দাঙি ধৰে। ইয়াৰ কনচেপ্টটো এইটো হ'ল, গিলয় ভিলেজ মানে ঘৰে ঘৰে 4-5টা পুলি আমি বিতৰণ কৰিম আৰু গিলৈ এটা ইমিউনিটি বুষ্টাৰ হয়, আপোনাৰ ফিভাৰ কণ্ট্ৰল কৰে, দেন আপোনাৰ ডায়েবেটিছত ইনচুলিনক বহুত ৰেগুলেট কৰে। তো আজিকালি আপুনি গণেশগুৰি এইবিলাক বজাৰলৈ গ'লে আপুনি চাব গিলৈ মুঠাকৈ বেচে। তো আমি ভাবো কি গিলৈটো যদি ঘৰে ঘৰে হয় মানুহখিনি বহুত বেনিফিট হ'ব, তেওঁলোকে আৰু ইন ফিউচাৰ যেতিয়া ডাঙৰ হৈ যাব সেইটো যেতিয়া মানে কাটিব পৰা হ'ব ইন ফিউচাৰ তেওঁলোকে সেইটো বেচিবও পাৰিব। সো এটা কমাৰ্চিয়েল ইম্পৰ্টেঞ্চো আছে তাৰ। সো আমি আশা কৰিলোঁ কি মানুহখিনিয়ে প্ৰপাৰ কেয়াৰ ল'ব আৰু লগতে আমি এই জইণ্টলি পঞ্চায়তে আৰু মোৰ ৰেঞ্জ অফিচেও আমি সবেই সকলোৱে যে ধুনীয়াকে আমি মানে এনেকে গিলৈটো ডাঙৰ দীঘল কৰি যেনেকে ল'ৰা ছোৱালীক কৰে আৰু আমি মানুহখিনিক যে বেনিফিটখিনি দিয়াব পাৰোঁ। আনহাতে মালৈবাৰী গাঁও পঞ্চায়তৰ সভাপতি পবিত্ৰ কুমাৰ দাসে গছবিধৰ প্ৰতিপালনৰ ক্ষেত্ৰত গাঁওবাসীয়ে যাতে অৱহেলা নকৰে তাৰ ওপৰত সজাগ হ'বলৈ আহ্বান জনায়। মই আমাৰ মালৈবাৰী পঞ্চায়তৰ ৰাইজসকলক অনুৰোধ কৰিব বিচাৰিছোঁ, এই পুলিটো নি, তেখেত শগুনীলতাৰ পুলিটো নি তেখেতসকলে ভালদৰে ৰক্ষণাবেক্ষণে দি ডাঙৰ দীঘল কৰে, তাৰ বাবে মই তেখেতসকলক অনুৰোধ কৰিম আৰু এইটোৱে আমাৰ যথেষ্ট বেমাৰত সহায় কৰিব। ব্যুৰো ৰিপৰ্ট, JCC ডিজিটেল।